ঠুটুলি নাচিলে বুকু দেখি তোৰ হৰিণি চকু মোৰ লগত বিয়া হোৱা না কোৱা মাইনা লগ বিয়াৰ কথা আছিল নৈৰে ঘাটত নোৱাৰিলি নিবা বুঢ়া তই ত্ৰিশ বছৰে আগত আলফুলি ঐ কপৌফুল ঐ বুঢ়ি তই কলি মোক বিয়া কৰ লাহে লাহে আহিছো তোমাক নিবলৈ এতিয়া বিয়া হবি নে নহব অ বুঢ়া ইমান দিনতে চাইয়ে আছিলো আজি তোক চেণ্ডেল দিব ভাল প্ৰস্তাৱ আনিছো বিয়া হবি নে নহয় আপি আছে না নাই রসুন র আমার দেখুন দুটা মোড়াহে আছে চিয়ার দেখুন নাই মানুষ কত বইবা দিবি এই ডালিমি এটোৰ পৰা দুখন চিয়াৰ যোগাৰ কৰোঁ আৰু তই গা চা ধুই তাৰাতাৰি কাপোৰ পিন্ধি যা অ দে হ'ব দে মাই এই ৰাস্তাটো বা কোনবাগে আছিলে এই রাস্তাটো যাব যাই কেনে দুটা রাস্তা পাব না কোনফালৰ রাস্তাটো যদি আপুনি সোমাই যাব যাই কেনে আগত ডাঙৰ গছ পাব গছডালৰ সাইডৰ রাস্তাটো যদি যাব যাই সিধাই যায় যিটো একদম লাষ্টৰ ঘৰ সেইটোৱে টুনটুনিবাৰ ঘৰ হয় নেকি অঁ মই আহোঁ অঁ মোৰ ৰাস্তা ক্লিয়াৰ বাপেকে তোৰ ছোৱালী বিয়া হৈ যোৱাৰ পিছততো তাইতো অকলশৰীয়া তাইকতো এটা লগ লাগবই সেই লগটো মই বাপেকে দুখন চিয়াৰ দিছোন মোক বৰ বিপদত পড়লো হে চালা কবাত মাথা চাথা ঘুরে পড়িল কি জানে থে তেরিকা এই আপি হি বলে যা ও মাই মায়ে এ হেতুয়ে না কি দরাতু ও হব পারে মই তো চিনি না পাও পুদীপে এ চিনি পাই হয় নেকি দেখা তো কোন মস্ত বুড়া হান লাগছে মা এই পুদীপে কছি অলপ বুড়া হৈছি বলে হা মোর লগত উনে তো নিমিল বয়ে মা হে তোর লগত মিলব তই বিয়া বাবার দি হেই মারিম নেকি একসর তোক বিয়া দিবা আর মুখ বিয়ার কথা কবাইছা ই লগত তো মানে ও মাই নহয় দে এ মানুহটোৰ কিজানি কিবা হাৰৈছিলে গুচি গেল দেখোন এ হ'ব পাৰে দে হে মাই ৰচোন ৰ আমাৰ দেখোন কাটা বিস্কুটহে আছে চাহ দিবাৰ কাৰণে সুধা বিস্কুট এখানে দি দিবা বেয়া লাগব না ডালিমিত তাতে যাওঁ ৰচোন বেলেগ বিস্কুট কিবা আছে নেকি কেইখনমান লৈ আহোঁ অঁ দে বাবা তোৰ কি হৈছি হে কি হৈছি মানে এক্সপাইৰী যোৱা টেবলেট খাইছিলোঁ মাথাটো ঘূৰাইছি হা ডেট ফেল হোৱা টেবলেট খাইছা তই তই সলকান্দে সলকান্দে ডক্টৰ তাতে যা নহ'লে ভোজ খাব লাগব দুখানে নিলো আমাৰ ঘৰত একবিধে বিস্কুট আছে তোৰ তাতে যদি বেলেগ বেলেগ বিস্কুট আছে বিস্কুট
ক'ব আছে যা জি লাগে তাকে লৈ যা আমি ডক্টৰৰ তাতে যাও এ ৰব দি থৈ যাম ৰব নালগে ডক্টৰৰ তাতে যাম মৰি যাও দেউতা দেউতা ও দেউতা হে বাইদেউ আমাৰ দেউতাক দেখা পাইছে নেকি বাইদেউ মৰণ নহসলা তই কাক বাইদেউ বুলি কবাইছা হা কাক বাইদেউ বুলি কবাইছা তই আপোনাক আপোনাক তোর নিজৰ বয়সটো ৰিক্সানা নাই হা কিমান বয়স হৈছে তোর একছৰত তোর গাল ফাটি যাব মানুহচিনি পোৱা নাই তই কি হৈছি হে ও মাই ৰিক্সানা এ মস্ত মানুহ তুমি বাইদেউ বুলি মাত পাৰুছি হয় দেচোন বাবা তই যদি তাক বাইদেউ বুলি মাতা আজি তাক চাবা আৰু কথা আৰু তাতে শুনা পালি তাক তো বুঢ়ী বুলি কব হে আই এম সৰি আন্টি কিন্তু মোৰ দেউতাক দেখা পাইছিল নেকি দেখা নাই দেখা নাই মোক এইটো ক'ত পাই বেছি দেউতা আৰু তই ইয়াতে কি কৰি আছা আ ভিতৰতা মানুহটোৰ লগত মই এতিয়া কথা পাতি আছিলো পঢ়াই গেল ল'ৰাটোৱে এ তেনেকুৱা বৰ দিগদাৰ হ'লে আৰু এটো খোৱাৰ পাছত খাবি আৰু চিন্তা কৰিব নালাগে হে এটো টুপনি মৰাৰ আগত এটো টুপনি মৰাৰ পিছত অ ছাৰ খোৱাৰ পিছত মই এনে খামে ঐ মূৰ্খ এটা খোৱাৰ আগত আৰু এটা খোৱাৰ পাছত বুজিছা অ ছাৰ আপুনি কি কথা কৈ আছে খোৱাৰ আগত বাৰু খালা খোৱাৰ পিছত আৰু পেটৰ পৰা ওলাই নিকি কি খাব হে হে প্ৰভু কাৰ কাৰ যে পাল্লাত পৰু ঐ তোক মই এটা আহাৰৰ আগত আৰু এটা আহাৰৰ পিছত খোৱাৰ কথা কৈছো তাকে কওক ছাৰ এইটো আজিয়ে খাই দিওঁ অ খা তই ইটা খা কালি খা জিতাৰ মজি খা খা তই খাই দিলো হৈ গেল এইটো ৰাখি দিব লাগিব চম্ভালি কিনি অ তুমি ৰাখা কিয় বহাগ জেঠ আহাৰ আহাৰৰ পিছতে খাব লাগিব এইটো বহাগৰ মাহ হে প্ৰভু মাথাটো মাৰি কিনে মৰি যোৱা হে ভাল আছিল মই ঐ তোক মই এটা ভাত খোৱাৰ আগত আৰু এটা ভাত খোৱাৰ পিছত খোৱাৰ কথা কৈছো মাথাত সোমাইছিনা সোমাইছিনা এইটো সোমাইছি হে প্ৰভু এইমাখাৰ লগত মুখে পালা পেলাব পাৰা না অ ছাৰ এতিয়া যে মই ভাত খাই দিলো যি এইটো ভাত খোৱাৰ আগতে খাব লাগিছিল এতিয়া কি হ'ব নম্ৰাজা যা খালি মাথাটো বেয়া কৰবা লাগে মোৰ কোনো আপত্তি নাই মোৰ ছোৱালী পচন্দ হৈছে এতিয়া কথা হ'ল কি ল'ৰাই ছোৱালী ছোৱালী ল'ৰাক পচন্দ কৰিলে আমি বিয়াখন ধুমধামে পাতি দিব পাৰোঁ অঁ দেউতা দেউতা মই কিন্তু তাইৰ লগত বিয়াৰ পিছত বান্ধৱী বান্ধৱী খেলিম দেই তে আপোনালোকে বহক মই চাহ দুকাপ বনাই লৈ আহোঁ দুকাপ নহয় তিনি কাপ আপোনালোকে ল'ৰাৰ কাৰণে ছোৱালী চাব আহিছে ন ছোৱালীৰ কথা চিন্তাই নকৰিব একদম গুণৱতী কাৰণ মোৰ ছোৱালী হয় মোৰ ছোৱালী হয় না আপুনি কি কথা কৈছে আমি জানা মতে ছোৱালীৰ দেউতাক ঢুকাইছে এতিয়া কৈ আছে আপুনি ছোৱালীৰ দেউতাক তার মানে ছোৱালীৰ দেউতাক দুটা মাকৰ চৰিত্ৰ ভাল নহয় মানে কু চৰিত্ৰ হা মৰণ নহয় তই মোৰ মাক চৰিত্ৰ ধৰি কথা কৈছা ৰতক আজি তোক একদম চেণ্ডেল দি চৰম মই
এই বিয়া হল বাপকি ডাঙ্গা দা আপিয়ে এই আপনি বিয়া করব না বল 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 বাবা দাও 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 হুম বুড়া তোর কারণে মোর আজি আপনি বিয়া ভাঙিল আজি তোর ম জাত গুস্তি উদ্ধার করি কি করে গিলা এই কি করে হ্যাঁ আজি মোর আপনি বিয়া ভাঙলি আহারর আগত আহারর পিছত আহারর আগত দরজা খোলা হে এ কোন আই দেখুন গটে বেহি লৈ গেল আপনি নিবাড়ি ছিল না কেন সব লৈ গেল এ বলাই দিয়া